কিমানে দিন বাগৰিছে সিমানে জটিল হৈ হৈ গৈ আছে জুনমনি ৰাভাৰ মৃত্যুৰ ৰহস্য আৰু তাতো কৈ জটিল হৈছে এটা বিশেষ চৰিত্ৰ যিটো চৰিত্ৰৰ নাম প্ৰণৱ দাস প্ৰণৱ দাস সেইজন প্ৰণৱ দাস যিজনে 15 মে'ৰ নিশা সেই দুৰ্ঘটনাটো নিজৰ চকুৰে দেখিছো বুলি দাবী কৰিছিল এতিয়া সংবাদ মাধ্যমৰ সন্মুখলৈ আহিছে প্ৰণৱ দাসৰ পত্নী আৰু প্ৰণৱ দাসৰ পত্নীয়ে বিস্ফোৰণ ঘটাইছে অভিযোগ কৰিছে যে প্ৰণৱ দাস মানুহটো মিছলিয়া প্ৰণৱ দাস ভাল নহয় প্ৰণৱ দাসে চুৰি কৰে আৰু প্ৰণৱ দাসে 7-8 গৰাকীকৈ যুৱতীক এতিয়ালৈ বিয়া পাতিছে পত্নীৰ সেই বিস্ফোৰক তথ্য আপোনালোকৰ সন্মুখত লৈ আহিছো প্ৰথমে ফুল প্লেটত সেই বিশেষ কথাখিনি কি কি কৈছে প্ৰণৱ দাসৰ পত্নীয়ে প্ৰণৱ দাস মানুহটো ভাল নহয় এইদৰে মন্তব্য কৰিছে প্ৰণৱ দাসৰ দ্বিতীয় পত্নীয়ে বোকাখাতৰ প্ৰণৱ দাসৰ 7-8 গৰাকী পত্নী আছে ইয়াৰ ভিতৰত স্কুলীয়া ছাত্ৰীও আছে যাৰ বাবে প্ৰণৱ দাস জেললৈও যাবলগীয়া হৈছিল প্ৰণৱ দাসক মিছলিয়া আখ্যা দিলে দ্বিতীয় গৰাকী পত্নীয়ে যিগৰাকী পত্নীক মাৰপিট কৰিছিল প্ৰণৱ দাসে নিৰ্যাতন চলাইছিল সেইগৰাকী পত্নী এতিয়া সাংবাদিকৰ সন্মুখলৈ আহিছে প্ৰণৱ দাসৰ আচল নাম প্ৰণৱ নহয় এই মন্তব্য কৰিছে পত্নীয়ে কৈছে যে প্ৰণৱ দাসক সকলোৱে নালিয়া বুলিহে চিনি পায় এই কথাটো ইতিমধ্যে চৰ্চিত হৈছে বোকাখাতত চৰ্চিত হৈছে বোকাখাতৰ ৰজাবাৰীৰ যুৱক প্ৰণৱ দাস আৰু সেই প্ৰণৱৰ নাম নালিয়া প্ৰায় পত্নীক মাৰপিট কৰে প্ৰণৱ দাসে এই অভিযোগ খুদ পত্নীয়ে উত্থাপন কৰিছে পত্নীক মাৰপিট কৰে ল'ৰা ছোৱালীৰ চোৱাচিতা নকৰে মিছলীয়া এগৰাকী পত্নীৰ পৰা পইচা আনি আন এগৰাকীক দি দিয়ে প্ৰণৱ দাসে চাঞ্চল্যকৰ তথ্য যিজন প্ৰণৱ দাস জুনমনি ৰাভাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰিছিল প্ৰণৱ দাস কেইবাবাৰো জেললৈও যাবলগীয়া হৈছে বিভিন্ন অভিযোগত কেতিয়াবা চুৰিৰ অভিযোগত জেললৈ যাবলগীয়া হৈছে কেতিয়াবা নিৰ্যাতনৰ অভিযোগত প্ৰণৱ দাস আচলতে এটা চোৰ এই মন্তব্য কৰিছে প্ৰণৱ দাসৰ পত্নীয়ে চাঞ্চল্যকৰ খবৰ প্ৰণৱ দাসে আচলতে গাড়ীও নচলায় যিজন প্ৰণৱ দাসে গাড়ী চলাই যোৱাৰ বাবেই জখলাবন্ধাত সেই দুৰ্ঘটনাটো দেখিছিলোঁ বুলি কৈছে সেইজন প্ৰণৱ দাসে গাড়ী নচলায় বুলি মন্তব্য কৰিছে পত্নীয়ে প্ৰণৱ দাসৰ পুত্ৰ এতিয়াও আশ্ৰমতে আছে কাৰণ প্ৰণৱ দাসে পত্নী আৰু সন্তানৰ চোৱা চিতাৰ দায়িত্ব নলয় প্ৰণৱ দাস ঘৰত নাথাকে য'তে ত'তে ঘূৰি ফুৰে বুলি মন্তব্য কৰিছে প্ৰণৱ দাসৰ পত্নীয়ে চাঞ্চল্যকৰ অভিযোগ বহু সময়ত ঘৰৰ পৰা কাপোৰ চুৰি কৰিছিল প্ৰণৱে আৰু তাৰ বিৰোধিতা কৰিলেই পত্নীক মাৰপিট কৰিছিল সতি সন্তানৰ দায়িত্ব নলয় শাহুৱেকৰ পৰা মটৰ ভাল কৰিবলৈ 1000 টকা লৈ অন্তৰ্ধান হৈছিল প্ৰণৱ নিতৌ নতুন নতুন তথ্য আহিছে বিশেষকৈ প্ৰণৱ দাসক লৈ যিজন প্ৰণৱ দাসে মন্তব্য কৰিছিল যে গুৱাহাটীৰ পৰা বোকাখাত অভিমুখে গৈ থকা অৱস্থাত জখলাবন্ধাত তেওঁ সেই দুৰ্ঘটনাটো প্ৰত্যক্ষ কৰিছিল আৰু প্ৰণৱ দাসৰ কথাৰ লতৰ পতৰ বুলি অভিযোগ কৰিছিল বহুতে তাৰ পাছত সেই গাড়ীখনৰ মালিকে মন্তব্য কৰিছিল যে প্ৰণৱ দাসে জানুৱাৰী মাহতে তেওঁ গাড়ীখন চলাইছিল কিন্তু তাৰ পাছত আৰু গাড়ী চলোৱা নাই এইবুলি মন্তব্য কৰিছিল সেইজন প্ৰণৱ দাসক লৈ এতিয়া নিত্য নতুন তথ্য পোহৰলৈ আহিছে আৰু চাঞ্চল্যকৰ তথ্য এই প্ৰণৱ দাসে বোলে 7-8 গৰাকী বিয়া পাতিছে আৰু এগৰাকীৰ পৰা পইচা আনি আন এগৰাকীক দিয়ে আকৌ এগৰাকীৰ পৰা পইচা আনি আন এগৰাকীক দিয়ে চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছে প্ৰণৱ দাসৰ দ্বিতীয় পত্নী আৰু পত্নী আছে মুঠ 7-8 গৰাকী পত্নী প্ৰণৱ দাসৰ আৰু এই প্ৰণৱ দাসে দাবী কৰিছিল যে জখলাবন্ধাৰ দুৰ্ঘটনাৰ সময়ত তেওঁ সেই স্থানত উপস্থিত আছিল আৰু উপস্থিত থাকি তেওঁ সমগ্ৰ ঘটনাটো দেখিছিল বুলি দাবী কৰিছিল আৰু তাৰ পাছতে বিভিন্ন চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে পত্নী অভিযোগ কৰিছে যে প্ৰণৱ দাস মিছলীয়া খুব ফাঁকি মাৰে মিছা কথা কয় প্ৰণৱ দাস চুৰি কৰি বহুবাৰ ধৰা পৰিছে জেল হাজতলৈ যাবলগীয়া হৈছে প্ৰণৱ দাসে পত্নীৰ ওপৰত নিৰ্যাতন চলায় প্ৰণৱ দাসে ঘৰৰ পৰাই সা সামগ্ৰী চুৰি কৰে লগতে এগৰাকীৰ পৰা পইচা আনি আন এগৰাকীক দিয়ে আকৌ এগৰাকীৰ পৰা পইচা আনি আন এগৰাকীক দিয়ে এতিয়া চাঞ্চল্যকৰ কথাটো হ'ল এইজন প্ৰণৱ দাসেই সেই ঘটনাটোৰ চাঞ্চল্যকৰ যিটো জুনমনি ৰাভাৰ মৃত্যুৰ ঘটনা সেই ঘটনাৰ প্ৰত্যক্ষদৰ্শী দাবী কৰিছিল যে জুনমনি ৰাভাৰ দুৰ্ঘটনাৰ সময়ত জুনমনি ৰাভাৰ গাড়ীখনৰ পৰা ক'লা হাফ পেণ্ট আৰু নীলা টি শ্বাৰ্ট পৰিহিত এজন লোক নামি গৈছিল গাড়ীৰ পৰা নামি গৈছিল এইদৰে মন্তব্য কৰিছিল আৰু কৈছিল যে জুনমনি ৰাভাৰ গাড়ীখন ৰৈ আছিল ৰৈ থকা অৱস্থাত ট্ৰাকখনে খুন্দা মাৰিছিল বুলি মন্তব্য কৰিছিল
কি কৈছে জুনমনি ৰাভাৰ এই ঘটনা সন্দৰ্ভত প্ৰত্যক্ষদৰ্শী হিচাপে দাবী কৰা প্ৰণৱ দাসৰ পত্নী প্ৰণৱ দাস ওরফে নালিয়াৰ পত্নীয়ে সেই মন্তব্য শুনিলো প্ৰণৱ দাস ভাল নহয় মোক বিয়া পতা পিছৰ পৰাই বহুত খেলিমেলি ঘৰত থাকিবলৈ শান্তি নাই ঘৰত থাকিলেও সেয়া ল'ৰা ছোৱালীয়ে দুটা জন্ম হ'ল তাৰপিছতে এৰি দিলে বিয়া পাতিছে কেইবাগৰাকীও মোৰ লগত নাথাকে মা ঘৰত থাকোঁ মা ঘৰত থাকিবলৈও শান্তি নাই তাতে মাৰপিট কৰে কাজিয়া কৰে দাদাহঁতে এৰুৱাবলৈ গ'লে দাদাকো মাৰে চবৰে লগতে লাগে মাহঁতৰ লগত লাগে কাকো সন্মান কৰিব নাজানে বাইদেউৰ লগত লাগিব কাকোৱে নামানে মই আঁতৰি অহা দিন হ'ল বহুত দিন হ'ল ঘৰত আছিলোঁ ঘৰৰ পৰা ইয়ালৈ গোলাঘাটলৈ গুচি আহিলোঁ কাজিৰঙাত আছিলোঁগৈ কাজিৰঙাত গৈ তাতো কাজিয়া কৰিছে তাতো মাৰপিট কৰি বস্তু লৈ আহিছে মোবাইল চোবাইল লৈ গুচি আহিছে মানুহ যেতিয়াই যায় তেতিয়াই কিবা এটা লৈ গুচি আহে বাকচৰপৰা কিবা এটা উলিয়াই লৈ আহে আহি আনি বিক্ৰী কৰি ইজনী লৈ ইজনীক দিয়ে ইজনী চব আনি সিজনীক দিয়ে তেনেকৈ দি থাকে কাপোৰ কানি মোৰ পৰা চুৰ কৰি লৈ আহে মানুহ মাৰে তাৰপিছত আকৌ এয়া সৰু ছোৱালী বিয়া পাতিছে বিকলংগ সৰু ছোৱালী স্কুলীয়া ছোৱালী স্কুলত পঢ়ি থকা ছোৱালী লুকুৱাই দিছিলে পলুৱাই নিছে বুলিয়ে ওলাইছে তাৰপৰা সেইগৰাকী সিহঁতৰ গাৰ্জেণ্টে কেছ দিয়াত সেয়া তেতিয়া জেললৈ গ'ল মৰা কেছত গৈছে তেনেকৈ মাইকী কেছত কেইবাবাৰো গৈছে আৰু মাদাৰ কেছতো যায় চুৰ কৰে ককাই ভাই দুয়োটাই চুৰ এটা নাম তপন তাৰ সেইটো চুৰ সেইটো ডকাইত এক নম্বৰ ৰজা ভাইত চবেই জানে জেলত গোটেই ঘৰৰ মানুহ জেল খাটি আহিছে মাক বাপেক চব ককাই ভাই চব জেল খাটি আহিছে গাড়ী চলাওঁ মই আজিলৈকে দেখা নাই এনেই মানুহৰ আগত ফুটনি মাৰি থাকে গাড়ী নচলায় মই লগ নোপোৱা এবছৰ হৈ গ'ল মোবাইল আছিলে তেতিয়া ফোন কৰে ফোন কৰি কৰি দম দিয়ে তোক মাৰিম গাড়ী এক্সিডেণ্ট কৰি মাৰিম ল'ৰা ছোৱালীৰ সৈতে মই যদি কান্দি পেলানি কওঁ মই ল'ৰা ছোৱালীৰ সৈতে কিমান কষ্টত আছোঁ তেতিয়া কয় ধৰ তিনিটাকৈ মাৰি দিম এতিয়া নাই মোবাইলে নাই গম নাই পোৱা ভাগিনজনীলৈ ফোন কৰিছিলোঁ নগাঁৱলৈ ভাগিনজনীয়ে কৈছে মাহী মহাক নিউজত দেখিছোঁ বুলি কৈছে মহাক বোলে নিউজত দেখিছোঁ এনেকৈ কৈছে এনে কি কৰিলে মই ভালকৈ বুজি নাপালোঁ কিবা এটা কৈছিলে তাৰপৰা তাৰপৰা সিহঁতি সুধো মা ভাগিনটোৱে প্ৰথম পাইছিলে ভাগিনটো বিয়ে পাছ হয় ভাগিনটোৱে পাইছিলে তাৰপৰা মোবাইলত পাই মাহে বাইদেউহঁতক সি টাউনত আছিলে পাই পেলানি কৈছে এইটো মহা হয়নে চা বোলে অঁ হয় বোলে চুৰটো নিউজত ওলাইছে মা চুৰটো নিউজত ওলাইছে এনেকৈ কৈছে চুৰে হয় চুৰ কৰিয়ে থাকে মোৰ ঘৰৰ বস্তুৱে চুৰ কৰে ল'ৰা ছোৱালী দুটা ল'ৰা এটা ছোৱালীজনী ল'ৰা ছোৱালীক আজিলৈকে এযোৰ কাপোৰ দি পোৱা নাই মই য'তে ত'তে হোটেলে চোটেলে কাম কৰি কাপোৰ আনি কিনিলোঁ যোনে তোনে দিয়ে ল'ৰাটো আশ্ৰমত দিলে ল'ৰাটো ইয়াতে খেলি আছিলে ল'ৰাকেইটামানে দেৰিলৈকে খেলি আছিলে সি নিহাতি নি পেলাই নি থানাত দি দিলে মই চিভিলতে আছিলোঁ তাৰপৰা থানাত দি দিলে সিহঁতি থানাৰ পৰা ছাৰহঁতে দি দিলে আশ্ৰমত তাৰ পিছদিনা মই গম পাই গৈছোঁ ছাৰকেইজনে মোক কৈছিলে ভাড়া ৰুমত কাজিয়া হৈছিলে সিহঁতি কেছত গৈছিলে তাতো ল'ৰাটো কি হ'ল মই বোলো জানো ছাৰ কালি পৰা পোৱা নাই বোলো আমি আশ্ৰমত দি দিলোঁ মই লগালগ সিহঁতৰ লগতে আহিছোঁ আহি সুধিছোঁ ছাৰ মোৰ ল'ৰাটো কি কৰিলে বোলে আশ্ৰমত দি দিলোঁ বাইদেউ চিন্তা কৰিবলৈ মই কান্দিছোঁ তেতিয়া চিন্তা কৰিব নালাগে ল'ৰাটো ভাল জেগাতে দি দিছোঁ ৰাতিলৈকে নাথাকে বোলে ঘূৰি ফুৰে মই বোলো মই চিভিলত থাকোঁ সি সদায় আহে সেইদিনা নাই অহা বিচাৰি ফুৰিছোঁ সি তাক আশ্ৰমত নিদি দিলে বেয়া লাগিছে নাই আপোনাৰ প্ৰণৱ দাসক যিহেতু বেয়া লাগিছে নাই তেওঁৰ কাৰণে বেয়া নালাগে এই মোক আজিলৈকে চলোৱাই নাই একো কৰাই নাই নিদিয়ে বিয়া পতাৰ পিছত এবছৰো থকা নাই তাৰপিছত ঘৰলৈ গুচি আহিলোঁ তাত কাজিয়া হৈছিলে চবেই মাৰপিট কৰাৰ কাৰণে সৰু খাও চবেই মাৰপিট কৰাৰ কাৰণে মই ঘৰলৈ গুচি আহিলোঁ তাৰপৰা তেওঁ ঘৰলৈ মোৰ ঘৰলৈ আহিলে থাকিলে মাহঁতে ৰখালে তাতো আহি হাতে ভৰি ধৰিছে আৰু মই আপোনাৰ ছোৱালীক এৰি নিলোঁ আপোনালোকৰ ছোৱালীক তাৰপৰা থাকিব দিলেহে ল'ৰাটোৰ জন্ম হ'ল ল'ৰাটো জন্ম গাত থাকোঁতে জেলত আছে তাৰপৰা আহি ওলাই আহিলে ওলাই আহি আকৌ অলপ দিন থাকিলে থাকি নাথাকে ঘৰত নাথাকে ৰিজাৰ্ভ যাওঁ বুলি কয় ক'ৰবাত যাওঁ বুলি কয় বহুত দিন বহুত দিন য'তে ত'তে থাকে দুদিন এদিনৰ কাৰণেহে যায় নহ'লে নাথাকে তাকো একো খৰচ পাতি নিদিয়ে নিনিয়ে ঘৰৰ মানুহে চলাই ল'ৰা ছোৱালীকেইটা ডাঙৰ কৰিছে মই তাত থাকোঁতে মাৰ পৰা লৈ গ'ল পইচা পইচা এহেজাৰ মায়ে লগালগ দি দিলে পইচা এহেজাৰ দিয়ক মা বোলে মই মটৰ এটা কিনি আনিম আমাৰ দমকলটো বেয়া হৈছিলে তাৰপৰা মটৰ এটা কিনি আনিম বাকী পইচা মই দিম এহেজাৰটো লৈ মানুহ নাই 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 নাহিলে আৰু ঘূৰি
নাহে তাৰপৰা আকৌ বহুত দিনৰ মোৰ তাদিন কৈছে মাহঁতে মায়ে বকালি পাইছে তই নাহিবি ইয়ালে তই মোক তেনেকৈ মিছা কথা কৈ পইচা হেজাৰ নিলি তই কিবা কামত কাৰোবাক দিবলৈ নিছিলি মোক ক'ব লাগিছিলে তই কেলৈ মিছাকৈ কৈ পইচা লৈ গ'লি ঘৰৰ পৰা পাটৰ কাপোৰযোৰ চুৰ কৰি লৈ গ'ল আকৌ মই মোৰ বাকচৰ পৰাও দিছে মাহঁতৰ বাকচৰ পৰা এযোৰ ভাগি ভতিজাজনী তুলনি বিয়াত দিয়া পাটৰ কাপোৰযোৰ লৈ গৈছে চুৰ কৰি ছোৱালীজনী ল'ৰাটো তেওঁৰে হয় চবেই জানে ৰজা মিনতি দাস প্ৰণৱ দাসক ঘৰত কি বুলি মাতে গাঁৱৰ মানুহে কি বুলি মাতে নালিয়া বুলি মাতে নালিয়া বুলি ক'লে চবেই বোকাঘাটৰ মানুহ চিনি পায় ৰজাবাৰী